আজি অসমৰ জনপ্ৰিয় অভিনেতাৰ কিশোৰ দাসৰ আদ্য শ্ৰাদ্ধৰ শেষ শ্ৰদ্ধাঞ্জলি হিচাপে অসমৰ জনপ্ৰিয় অভিনেতাৰ অভিনেত্ৰীসকলে কিশোৰ দাসক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে। যতে আছে ভগৱানে ক'লে মোক চাই থাকিব। আদ্য শ্ৰাদ্ধৰ দিনাই পুত্ৰক স্মৰণ কৰি কান্দোনত ভাগি পৰিছে কিশোৰ দাসৰ মাতৃয়ে। সঁচাকৈ অতি কম বয়সতে সকলোকে কন্দুৱাই গুচি গ'ল কিশোৰ দাস। কিশোৰ দাসৰ আত্মাই চিৰশান্তি লাভ কৰক। সমূহ অসমবাসীৰ লগতে আমি প্ৰাৰ্থনা কৰিছোঁ যাতে কিশোৰ দাস য'তে আছে সুখত থাকক। লগতে ভগৱানকো প্ৰাৰ্থনা কৰিছোঁ যাতে কিশোৰ দাসৰ মাতৃক অন্ততঃ সাহস দিয়ক যাতে তেখেতৰ ভৱিষ্যতৰ জীৱনটোৰ সুন্দৰ হয়। আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ।